আসসালামু আলাইকুম গাইজ, আপোনালোক সকলোকে আজি দিনটোলৈ মই স্বাগতম জনাইছোঁ। তো এয়া আমি গৈ আছিলোঁ ডিব্ৰুগড়লৈ, মানে যাবলৈ ওলাই আহিছিলোঁ ঘৰৰ পৰা। এইফালে পাইছোঁহি ষ্টেচন শিৱসাগৰ টাউনৰ যোনটো ষ্টেচন, তালৈ আহিছোঁ। তাৰ পৰা আমি ট্ৰেইন ল'ম ডিব্ৰুগড়লৈকে। আৰু এইফালে আমি এতিয়া আহি গ'লোঁ টিকেট কৰিবৰ কাৰণে, আৰু টিকেট কৰা হৈ গ'ল। তাৰপিছত ট্ৰেইন আহিবলৈ অকণমান টাইম আছিলে, সিমানকণ টাইমতে আমি চিপছ টিপছ কিবাকিবি ল'লোঁ, কিন্তু একো খোৱা নহ'ল, এনেই লোৱা হ'ল আৰু খাম বুলিকে, কাৰণ একো খোৱা নাছিলোঁ যে। আৰু এইফালে আমি এতিয়া ৰখি আছোঁ ট্ৰেইনৰ কাৰণে। নানীৰ গাটো যিহেতু বেয়া, আপোনালোকক মই জনাইছিলোঁৱে, তো সেইটো কাৰণে নানীক দেখাবলৈ আমি লৈ যাওঁ আজি এখন হস্পিটেললৈ। তো ক'ত যাম আপোনালোকে সেইটো গম পাব। আৰু নানীক কৈছোঁ অকণমান হাঁহি দিয়া, বেমাৰী নহয় নহয়। আৰু এইফালে আমায়ে দি আছে কুকুৰকেইটাক বিস্কিট খাবলৈ, আমাৰ ভাইটি আৰু আমাৰ এইটো হেবিটে, ক'ৰবাত গ'লে কুকুৰ দেখিলে খাবলৈ দিয়ে, ময়ো দিওঁ, কিন্তু মই চব টাইমত বা চব সময় জেগাত নিদিওঁ, ধৰক কেতিয়াবা দিওঁ তথাপিতো মই। আৰু এইফালে ট্ৰেইনখন ষ্টাৰ্ট হ'ল আৰু খুব বৰষুণ, ৰাতিপুৱাৰ পৰা বহুত বেছি বৰষুণ দি আছিলে। আমি যাম যে মানে চিন্তা হৈ গৈছিলে কেনেকৈ যাম মানে, কিন্তু আল্লাৰ ৰহম হ'ল, বৰষুণ কমিলে, আমি অৱশেষত আহি পালোঁ। এতিয়া ডিব্ৰুগড় আমি আহি পাই গ'লোঁ, বাণীপুৰ যোনটো ষ্টেচন হয় তাত পাই গ'লোঁহি আহি। আৰু এতিয়া আমি গৈ আছোঁ উঠিবৰ কাৰণে অ'টোত, আৰু এইফালে অ'টোৱালাজনে আমাক লৈ গৈ আছে। আৰু ইমান ভাড়া কেৰেজেৰ কৰে নহয়, ল'ম কয় কিবা এটা ভাড়া, আকৌ আহি কয় কিবা এটা ভাড়া। তো তেনেকুৱা হয়, ভালকৈ পাতি ল'ব লাগে, এইটো কাৰণে কৈ থৈছোঁ, যদি কোনোবাই মানে নাজানে গম পাই যাব আৰু। বাকী আমি এতিয়া অ'টোত উঠিলোঁ। এতিয়া প্ৰথমে আমি যাম মেডিকেল গেটলৈ, মানে যোনখিনিলৈকে এই অ'টোবোৰ যায় সেইখিনিলৈকে আমি যাম, তাৰপিছত তাৰপৰা আকৌ বেলেগ ল'ম। আৰু এতিয়া আমি অ'টোৰপৰা নামিলোঁ আৰু ল'লোঁ বেটেৰী ৰিক্সা, মেডিকেল গেটখনৰ ওচৰৰ পৰা বেটেৰী ৰিক্সা লৈছোঁ। বৰষুণটো যেনিবা এতিয়া কমিলে, কিন্তু এটা কথা ভালেই হ'ল, যিমানহে ৰ'দ দিয়ে অকণমান আৰাম পালোঁ বৰষুণ দিয়াৰ কাৰণে, আৰু কমাৰ কাৰণে এতিয়া ভাল হ'ল, নহ'লে তিতিবুৰি আদায় হ'বলগীয়া হ'ল হয় বেটেৰী ৰিক্সাত। আৰু এতিয়া আমি আহি হস্পিটেল পাই গ'লোঁ, পাই মই একেবাৰে ভিডিঅ' কৰিব নোৱাৰিলোঁ, কাৰণ বহুত ফৰ্মেলিটিজ কৰিবলগীয়া থাকে প্ৰথম দেখাবলৈ আহিলে। তো সেইবোৰকে কৰিলোঁ, আৰু এতিয়া ৰখি আছোঁ ফৰ্ম ফিল আপ কৰি এপইণ্টমেণ্টৰ কাৰণে। আৰু বাকী এইবোৰ চব কৰা হৈ গ'ল, তাৰপিছত তেওঁলোকে এগৰাকী গাইড দিছে, আমাক লৈ গৈছে ক'ত কেনেকৈ দেখাব লাগিব সেইবোৰ দেখাবলৈ। আৰু এতিয়া আমি গৈ আছোঁ। আৰু এটা কথা ভাল হ'ল কি, হস্পিটেলখনত পেচেণ্টৰ লগত যোন যায় লিফ্টতে যাব দিয়ে, এনেকৈ বহুত হস্পিটেলত থাকে যে অকল পেচেণ্টহে লিফ্টতে যায় এনেকুৱা, তো ইয়াত সেইটো ছিষ্টেম নাই, সেইটো কাৰণে আমি অকণমান বাচিলোঁ খোজকঢ়াৰ পৰা, নহ'লে এনেই ভাগৰ, তাতে খোজকাঢ়িলে আৰু ভাগৰ লাগে ন, তেনেকুৱা নিচিনা হয়। আৰু এতিয়া আমি আহি গৈছোঁ য'ত বহি থাকিব লাগিব, ইয়াতে আমাক মাতিব। এতিয়া আমি টিকেট চিকেট লৈ ডক্টৰক দেখাবলৈ বহিছোঁ, এতিয়াহে ভিডিঅ' কৰিবলৈ টাইম পাইছোঁ অহা পৰা। এতিয়া আমি আহি গৈছোঁ কেণ্টিন, ভাবিছোঁ কিবা অকণমান খাই লওঁ, একোৱে খোৱা নাই, মাৰি দিব পাৰি এতিয়া কিবা এটা খাবলৈ কাৰণে আহিছোঁ। ভিতৰতে ফাৰ্ষ্ট ফ্ল'ৰত আছে কেণ্টিন, তাতে খাবলৈ আহিছোঁ। আৰু আমি ল'লোঁ পুৰি, এয়া পুৰি প্লেট লৈছে আপোনাৰ 30 ৰুপিজ লৈছে, বুট দালি দিছে আৰু দুখন পুৰি দিছে। আৰু নানীকো খাব দিছোঁ চাহ, নানীক অকণমান বনটা খাব দিছিলোঁ, কিন্তু টান হোৱাৰ কাৰণে তেওঁ খাবলৈ নোৱাৰিলে বাৰু, অকণমান চাহে খালে। আৰু লগতে এই হস্পিটেলখনত ইমান ধুনীয়াকৈ ডেকৰ কৰি থৈছে, তাকে অকণমান বুলি ভিডিঅ' কৰি লওঁ, বহুত ধুনীয়া আৰু বহুত চাফা হয়, তো সেইটো কাৰণে অকণমান মই ল'লোঁ আৰু ক্লিপ। আৰু এইফালে এইটো ৰুমত নানীক এতিয়া ভৰাইছে প্ৰেচাৰ চেক কৰিবলৈ, তাৰপিছত ডক্টৰে চাব। হেই গাইজ, এতিয়া আমাৰ ৰিপৰ্ট কৰিবলৈ দিছোঁ, এটা ৰিপৰ্ট দিব আজি, সেইটো অকণমান টাইম লাগিব, তাৰপিছত নাই নহ'ব, জেগাই নাইছোঁ, জেগাই নাইছোঁ, আমি চাৰিজন আছোঁ দাদা। চিটি স্কেন কৰাবলৈ আছে নানীৰ, তো দুঘণ্টা লাগিব, দুঘণ্টা মানে এটা ৰিপৰ্ট আহিব আছে, সেই ৰিপৰ্টটো পোৱাৰ পিছতে চিটি স্কেন হ'ব। সেইটো কাৰণে সেইকণ টাইম আছোঁ যে ঐ ফুলটো ভালকৈ হৈছে আছো, মোৰ ঘৰত নাই হোৱা এইটো ফুল, মানে ভাল লাগে। সিমানকণ টাইমে আমি কিবা এটা খাবলৈ কাৰণে যাওঁ, নানীয়ে খাব নোৱাৰে, তেওঁ অকল ORS দিবলৈ কৈছে, আমি কিবা এটা খাওঁগৈ, জানো কিমান টাইম লাগিব নাজানো বাৰু, বাকী বস্তুবোৰ চিষ্টেমেটিকে হয় হস্পিটেলখনত, চাওঁ কি হয়। তাত সকলোখিনি ৰিপৰ্ট নহ'লে, দুটা ৰিপৰ্ট কৰাবলৈ আমি আহি গ'লোঁ আকৌ বেলেগ এটা লেবৰেটৰীলৈ, তো ইয়াত কৰালোঁ। আৰু তাৰপিছত কৰাই মেলি এতিয়া চিটি স্কেন কৰিবলৈ নানীক লৈ যাব, ড্ৰেছটো চেঞ্জ কৰাই লৈছে আৰু যিমান যি আছে চব মানে খুলিব দিছে, কাণফুলি নাকফুলি হাতত পিন্ধা এনেকৈ। চব হৈ গ'ল আমাৰ ৰিপৰ্ট কৰি, এতিয়া আমি টেষ্টবোৰ দি এতিয়া ৰিপৰ্ট ল'বলৈ আহিম দুদিনৰ পিছত, এতিয়া আমি ওলাইছোঁ যাবলৈ কাৰণে। আৰু এইটো কি গম পাইছেনে, যিমান মানুহে গুটখা আনিছে চব ইয়াত ৰাখি থৈ দিছে। বাৰু এতিয়া আমি ওলাই আহিছোঁ, এয়া চাওক আন্ধাৰে হৈ গ'ল, আমি ট্ৰেইনখনো মিছ কৰিলোঁ, তো এতিয়া গম নাপাওঁ কেতিয়া বাছ পাম কি কথা। ট্ৰেইনত অকণমান নানিয়ে আৰাম পায়, এনেকৈ বাছত অকণমান যাবলৈ অসুবিধা পায়, তো তাকে এতিয়া যাওঁ, বাকী এতিয়া গম পাম আৰু কি পাওঁ নাপাওঁ।
এফালে অটোত আহি আছোঁ আৰু অকণমান ভিডিঅ' এইটো কাৰণে কৰিলোঁ যে ডিব্ৰুগড় টাউনখন মই বহুত মিছ কৰি থাকোঁ। আমি থাকোঁতে যে ইমান ঘূৰিলোঁ, ইমান বজাৰ কৰিলোঁ, মুভি চালোঁ ন, তো সেইটো কাৰণে অকণমান মিছ কৰোঁ। পুৰণা ইয়াত এইবোৰ তাজা হৈ যায়, সেইটো কাৰণে অকণমান ভিডিঅ' কৰি লৈছোঁ। আৰু এনেকৈ অটোত যে কালাৰফুল হৈ থাকে, প্ৰথম প্ৰথম ডিব্ৰুগড় যাওঁতে মানে শিৱসাগৰত সেইবোৰ নাছিলে এনেকৈ কালাৰফুল হৈ থকা, এনেকুৱা অটো নচলে ইমানকৈ। তাত যাওঁতে খুব ভাল লাগে, খুব ফটো মাৰিছিলোঁ আগতে অটোৰ ভিতৰত, খুব ফটো মাৰোঁ, কালাৰফুল যে হৈ থাকে ভাল লাগে কিবা এটা। আৰু এইফালে আমি এতিয়া গৈছোঁ উঠিবৰ কাৰণে গাড়ীত, মানে বাছ পাওঁনে নে ছুপাৰবোৰ পাওঁ নে কি পাওঁ নাজানো। আৰু নাইট ছুপাৰ পালে ভাল হ'ব, কাৰণ নানীয়ে অকণমান আৰামত যাব পাৰিব, বাকীবিলাক ছিটবোৰ থিয় থিয় হৈ থাকে যে, সেইটো কাৰণে অকণমান তেওঁ কষ্ট পাব ভাবিছোঁ। আৰু বাকী এতিয়া নাজানো কি পাওঁ, টাইমটো মানে ৰাতি বহুতো হৈ যোৱা নাই আৰু এইবিলাক গাড়ীও মানে নাপাম চাগে, এতিয়া এনেকুৱা নিচিনা হৈ আছে। তো বাৰু যি কি নহওক, এতিয়া গৈ লওঁ, বাকী কামখিনি হৈ গ'ল, আকৌ আহিব লাগিব, আমি দুদিন পাছত আহিব লাগিব আকৌ। আৰু সেয়াই আৰু, এতিয়া আমি আহি ৰখি আছোঁ আমলাপাটিত, আৰু আমি অকণমান খাইছোঁ চাহ পানী, কাৰণ বহুত বেছি মানে মাথা বিষাইছিলে। ছুপাৰ এখন পালোঁ এটাচ, তাৰপিছত আমি এতিয়া ঘৰলৈ গৈ আছোঁ। আৰু বহুত টাইমৰ পিছত আমি মানে ছুপাৰ পালোঁ, ভাগৰ লাগি গ'লগৈ। আজি ভিডিঅ'টো ইমানেই আছিলে, যদি চাই ভাল পালে তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু ফ'ল' কৰিব পাৰে।